মুস্কান কেরকেটা মুস্কান হ্যাঁ পুরা বাড়ি হ্যাঁ পুরা বাড়ি তুমি এট কোট আছে না জুরহাট ই কাম করি বলে আনি দিছিলে কোন আনি ছিলা কাম করি বলে আনমল নে আনমল আনমল হ্যাঁ আনমল লুগুন লিখে টেকাটা ঘর কোট হ্যাঁ টেকাটা ঘর কোট মানে এ মানে জানো ঘর কোট ই আনমল ঘর উসরতে আছে এই দুইজন ই আনমল আর মই জানু মইতা তাতে আছে আরো তিনজন আছে ফুলমানি বিমলা কাতিরনা ই কুকুর চাই আর গাড়ি বিলাক ধই থাড়ি বাটি ধই ঘর বিলাক খালে আর রুম সিজিল করে মই যতে আসলু যে হিও হ্যাঁ সোয়ালি নাম না জানু মহি নাম টু কি ইয়ে একজন ডাক্তার করে আর বাইদ টু কলেজ যায় নাম টু না জানু মই তো মই না যাম আর তাতে ইমান গালি পারে মারপিট তো নাই করা লেকিন ইমান গালি পারে গালি কার কুরিয়ে থাকে যিমানো কাম করি দিলেও গালি পারি থাকে মারপিট নাই করে মানে খালি গালি পারে থাকে কিবা কিবি কই থাকে ই গেটর বাহিরে বাহিরত করে দিম ঘর গুছি যাবি এনেকা কয় এই আনমোর লগত আরো জন আছে সঞ্জয় সঞ্জয় আরো জন ইয়া মোটা আছে ই ঘর তো না জানো মই তার ঘর তো হিরি ওরাং সঞ্জয় হ্যাঁ ও সঞ্জয় ওরাং নাই মানে তোর ঘর তো ওরাঙ্গত আছে মানে ওরাং ওরাং আজি কিমান সময় তুমি ঘর তার পর ওলাই আছে হ্যাঁ শনিবার আজি ওলাই আছে আজি নাই শনিবার দিন শনিবার তুমি কোত আছিলা যাতে তাতে আর বিমলা কলে ফুলমানিক কইছিলে ফুলমানি ইয়ে কাতেরনা কইছিল কাতেরনা মোক এনেকা বেয়া কাম করিছে এনেকা কলে মোক মোক করা নাই মানে বিমলাক করিছিলে বলে বাবু দাদা বাবু দাদা হ্যাঁ বাবু দাদা ই বাইদর ভাইটিটো এক মাহিনা বেছি হল নাই দিলে নাই দিয়া মোক পইচা নাই মই পলাই আহিলো ইমান গালি পাৰিলে এই বাবু দাদা কয় সি মোক কৈ আছে টিংকিত পানী ন ভৰালে মই মাৰি মাৰিম তোক এনেকা কৈছিলে চাৰিজনক মাৰিম এনেকা কৈছিলে সেইকাৰণে মই ভয়তে পলাই আহিলোঁ ই বিশাল কৈ ন ই টিংকিৰ পানীটো ইয়া দুলিয়াই পেলাই দিলে আজি মই বিশেষত্বে খবৰ পালোঁ মানে সাংবাদিকেও জনাইছিলে মোক এজন ব্যক্তিয়ে হেৰি ফোন কৰি যে এগৰাকী ছোৱালী এনেকৈ উদ্ধাৰ কৰা হৈছে আৰু সেই ছোৱালীগৰাকী ইয়াত পুলিবৰ থানাত আহি দেখিলোঁ তাই মানে কমেও 14 বছৰমান বয়স হ'ব 14 বছৰমান বয়সৰ আৰু তাইৰ ঘৰ হৈছে ওদালগুৰি ওদালগুৰিৰ পৰা তাইক এটা এজেণ্টে আনি পিনি আমাৰ যোৰহাটৰে এজন ডক্টৰ ডক্টৰ জয়ন্ত কলিতাৰ ঘৰত কাম কৰা ছোৱালী হিচাপে দিলেহি আৰু জয়ন্ত কলিতা বৰ্তমান থাকে সোণাৰী গাঁৱত সোণাৰী গাঁৱৰ তেওঁ ফুলধৰ শইকীয়া ঘৰত থাকে তেওঁ জোঁৱায়েক হয় ফুলধৰ শইকীয়া জোঁৱায়েক হয় আৰু তাই ছোৱালীগৰাকীক ইতিমধ্যে আমি লগ কৰি সোধা পোছা কৰিলোঁ তাই কোৱা মতে আৰু দুগৰাকী ছোৱালী তেওঁলোকৰ ঘৰত আছে তিনিগৰাকী ফুলধৰ শইকীয়া ঘৰত আছে আৰু ফুলধৰ শইকীয়া পুতেকে তেওঁলোকৰ ওপৰত যৌন নিৰ্যাতন কৰে শাৰীৰিক মানসিক অত্যাচাৰ কৰে সেই শাৰীৰিক মানসিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি তাই যোৱা 30 এপ্ৰিলৰ তাৰিখে পলাই গুচি আহিছে অ'ত ত'ত থাকিলে আৰু কোনোবা সচেতন ব্যক্তিয়ে তাইক সোধা পোছা কৰাত সকলো কথা ওলাই পৰিছে যিহেতু তেওঁ পত্নী নন্দনাথ কলেজৰ তেওঁ এগৰাকী প্ৰফেচাৰ হয় আৰু তেওঁ এজন ডক্টৰ হয় তেওঁ এগৰাকী চাইল্ড হয় যিহেতু এইগৰাকীক আমি দেখোঁতে এই যিহেতু 14 বছৰমান বয়সৰ হ'ব এগৰাকী চাইল্ডক তেওঁ কাম কৰা ছোৱালী হিচাপে কেনেকৈ ৰাখিছে প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন তেওঁলোকৰ শিক্ষিত সমাজতে তেওঁলোকে তিনিগৰাকীকে ছোৱালী চাইল্ডৰ শাৰীৰিক মানসিক অত্যাচাৰ হৈছে যৌন নিৰ্যাতন হৈছে ইয়াৰ ওপৰত আমি আজি পূৰ্ব ভাৰতীয় এডুকেশ্যনেল ট্ৰাষ্ট মই এগৰাকী মানৱ অধিকাৰ কৰ্মী এই চুতীয়া ছাত্ৰ সন্থা আমি গোটেইকেইটা সংগঠনৰ লগ হৈ পিনি এজাহাৰ দাখিল কৰিছোঁ আৰু যিটো চক্ৰ ছোৱালীগৰাকী মানে এনেকুৱা ধৰণৰ বিকাশ কিনা আদান প্ৰদান কৰিছে সেই চক্ৰটো খান কৰিবলৈ কৈছোঁ আৰু যিগৰাকী ছোৱালীয়ে বৰ্তমানো ডক্টৰ জয়ন্ত কলিতাৰ ঘৰত আবদ্ধ হৈ আছে সেই ছোৱালীকেইজনী অতি শীঘ্ৰে উদ্ধাৰ কৰি তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ।
Thank you.